Hello student, welcome to my YouTube channel Mathematics Corner. I am Mukul Sarma, sub teacher. Today I shall also discuss some problem which are in the miscellaneous exercise chapter number 7. Last class I have also discussed some problem. Today's problem will start from question number 8. That is from a deck of 52 cards. How many ways 5 cards can be selected in each selection? If in each selection there is only one king. 52খন তাজপাতৰ পৰা 5খন কাৰ্ড আমি বাছনি কৰিব লাগিব আৰু যাতে প্ৰত্যেকটো বাছনিতে অন্তত only one এখন মাত্ৰ ৰজাৰ কাৰ্ড থাকে গতিকে ইয়াতে আমি সলিউশনটো এই ধৰণে আমি কৰি লম প্ৰথমতে total number of cards 52 number of king card 4খন থাকিব king card ৰজাৰ 4খন কাৰ্ড থাকে গতিকে king নোহোৱা কাৰ্ড থাকিব আমাৰ number of card other than king number of card other than king 52 minus 4 is 40 গলে প্ৰথমতে আমি কিং এখন কাৰ্ড সিলেক্ট কৰিম 4খনৰ পৰা এখন কাৰ্ড আমাৰ ৰজা লাগিবই কৈছে এখন কাৰ্ড ৰজা লাগিবই গতিকে 4খন ৰজাৰ পৰা আমি এখন ৰজা সিলেক্ট কৰিম গতিকে one king from 4 king can be selected in 4C1 ways. এখন ৰজা সিলেক্ট হোৱাৰ পিছত আমি নেক্সট 4খন বেলেগ কাৰ্ডলৈ গুচি যাম গতিকে 4খন 4 other card from 48 cards can be selected in 48C1 গতিকে 4খন ৰজা থাকিল ৰজা এখন থাকিল আৰু ইয়াতে 4খন বেলেগ কাৰ্ড থাকিল ৰজা বাদ দি বেলেগ যিকোনো হ'ব পাৰে গতিকে আমাৰ টোটাল নাম্বাৰ অফ ওয়েজ অফ সিলেকশন হ'ব total number of ways of selection 4C1 into 48C4 our selection is this type 4 from 4 4খন ৰজাৰ পৰা এখন ৰজা আৰু 48 বাকি যিখন কাৰ্ড থাকিল ৰজা বাদ দি তাৰ পৰা আমি 4খন আনিম আৰু this is after calculation get 778,320 student can write this answer also in the examination next class next problem that is how many ways 5 men and 4 women can be seated in a row if the women occupy even places ইয়াত 5জন পুৰুষ আৰু 4জন মহিলাৰ কেনেকৈ এৰেঞ্জ কৰিব সিটত এৰেঞ্জ কৰিব দিছে গতিকে এটো এৰেঞ্জমেন্ট হ'ব আৰু এটো আমাৰ পাৰমুটেশনৰ প্ৰশ্ন হ'ব গতিকে ইয়াত আমি প্ৰথমতে আমি চাব যে টোটাল আছে নাম্বাৰ অফ মেন total number of men 5 আর total number of women 9 জন আছে
ইয়াতে গতিকে 9খন প্লেচ আমাৰ ইয়াতে লাগিব প্লেচ 1 2 3 4 5 6 7 8 9 1 2 3 4 5 6 7 8 9 ইয়াৰে 1 প্লেচ 2 নম্বৰ প্লেচ 3 নম্বৰ 4 নম্বৰ 5 6 7 8 9 9টা প্লেচ আছে ইয়াতে ইভেন্ট প্লেচ যুগ্ম স্থানবিলাকত আমাৰ কি থাকিব ফিমেলবিলাক থাকিব মহিলা ওমেনবিলাক থাকিব গতিকে ওমেনৰ জেগা হ'ব ওমেন ইয়াত হ'ব ওমেন ইয়াত হ'ব ওমেন ইয়াত হ'ব ওমেন গতিকে চাৰিজনী ওমেন 4জনী মহিলা আমি 4খন প্লেচত বহু মানে এৰেঞ্জ কৰিব লাগিব প্লেচ কৰি চিটেড গতিকে 4 ওমেন can be seated in 4 event places in 4p4 ways. This is factorial 4 ways. 4p4 means factorial 4. Next, remaining this is 1 2 3 4 5 place remaining places are গতিকে 5খন আমাৰ বাকী প্লেচ থাকিল এই 5খন প্লেচত আমাৰ 5জন পুৰুষ বহিব গতিকে ইয়াতে থাকিব আমাৰ ওমেন ইয়াতে থাকিব মেন এম গতিকে 5 men can be seated in 5 odd places হ'ব যেহেতু ইভেন্ট প্লেচত মহিলাবিলাক আছে গতিকে odd প্লেচত 1 3 5 7 9 এই odd প্লেচবিলাকত থাকিব পুৰুষবিলাক গতিকে 5 odd places 5 men can be seated in 5 odd places in 5 odd places in 5p5 this can be written as factorial 5 ways গতিকে total number of arrangement factorial 4 into factorial 5 this is you can easily calculate this and this result 2880 next 2880 this is 2880 next problem is out of 25 students 10 students has to be selected for excursion 3 students decide that either all of them go or none of them go how many ways team can be selected ইয়াত 25 জন ছাত্র আছে 10 জন ছাত্র সিলেক্ট কৰিব লাগে এক্সকাৰছন এটাৰ কাৰণে 3 জন ছাত্র এনেকুৱা আছে হয় 3 জন গোটেই যাব সকলো কেইজনে যাব নহয় গোটেই কেইজনে বাদ পৰিব 3 জন ছাত্র এনেকুৱাকে কৈছে যে ইহঁতে সিদ্ধান্ত লৈছে যে গলে আমি 3 জন একেলগে যাম আৰু নগলে আমি এজনো না যাও যদি আমাক সিলেক্ট নকৰে আমি এজনো না যাও আৰু যদি সিলেক্ট কৰে আমি 3 জনে যাব লাগিব গতিকে এইখিনি হল আমাৰ কথা গতিকে আমি ইয়াত দুটা কেছ পাইছো এটা হল বিশেষ ধৰণৰ বিশেষ তিনিজন ছাত্ৰক আমি যদি আমি সিলেক্ট কৰা বুলি ধৰি লওঁ তেতিয়া হলে এটা কেছ হ'ব আৰু বিশেষ 3জন ছাত্র আমাৰ সিলেকশন নহবও পাৰে গতিকে নোহোৱা বুলি ধৰি ললে আমাৰ কেছ এটা বেলেগ হ'ব গতিকে কেছ 1 if the 3 students are selected আমি ধৰি ললো যে এই 3জন স্টুডেন্ট সিলেকশন পাইছে সিলেক্টেড হৈছে তেতিয়া হলে আমি 10 জনৰ পৰা 3জন ইতিমধ্যে হৈয়ে গল তেতিয়া হলে বাকি 7 জন থাকিল if then other 7 আমাৰ লাগিব কাৰণ 10 জনৰ 3জন অলৰেডি
সিলেক্ট হৈ গ'ল দেন আদাৰ 7 ষ্টুডেণ্ট can be selected from কিমানজনৰ পৰা বাছিল যেহেতু 25 ষ্টুডেণ্ট আছিল তিনিজন অলৰেডি সিলেকশ্যন হৈ পাই গৈছে গতিকে আমাৰ থাকিব 25 minus 3 equal to 22 গতিকে then other 7 students can be selected from 22 students and the selection can be done and the selection can be done in 27 ways করে 22 জন ছাত্ৰৰ পৰা আমি 7 জন সিলেক্ট কৰিলে হ'ব কাৰণ অলৰেডি 3 জন আমি সিলেকশ্যন দি দিছোঁ গতিকে কেছ 2 নম্বৰ কেছত কি হ'ব ইফ দা 3 ষ্টুডেণ্ট are not selected যদি এই 3 জন ছাত্ৰ সিলেকশ্যন নাপায় তেতিয়াহ'লে আমি কৰিব লাগিব যে 3 জন যেহেতু নাপায় সিলেকশ্যন গতিকে আমি 3 জন বাদ দি 10 জন ছাত্ৰ আমি সিলেক্ট কৰিব লাগিব 25 পৰা 3 জন বাদ যাব গতিকে 22 জন হ'ব দেন 10 ষ্টুডেণ্ট এবাৰ বাছনি কৰিব লাগিব যেতিয়া সেই 3 জন বাদ পৰিল 10 ষ্টুডেণ্ট গোটেই 10 জনে আমি সেই 3 জনক বাদ দি কৰিব লাগিব গতিকে 10 ষ্টুডেণ্ট can be selected from 25 minus 3 this is 22 students this can be done and this can be done in 22 C10 therefore total number of ways of selection number of ways of selection ইয়াত দুটা কেছ বেলেগ বেলেগ প্ৰথম কেছ আৰু দ্বিতীয় কেছ দুটা কেছ বেলেগ বেলেগ আছে গতিকে ইয়াত ইনটু চিন নাহিব ইয়াত প্লাছ চিন আহিব 22 C10 and this we can take the result as this is এনেধৰণে আমি ৰিজাল্টটো ৰাখিলে হৈ যাব এটো সিম্পলিফাই কৰিলে অলপ টাইম লাগিব টাইম কনজিউম হ'ব লগতে বহুত ডাঙৰ এনসাৰ আহিব সেই কাৰণে ষ্টুডেন্ট বিলাকে এইখিনিত এনসাৰটো ৰাখি থলে হৈ যাব next problem that is how many ways letters of the word assassination can be arranged so that all S are together তো আমি কেনে ধৰণে এই কৰিম total number of words in the association total letters in the word assassination is equal to 13 আছে 13 total number of ইয়াত কিছুমান নাম্বাৰ দুবাৰ তিনিবাৰ ব্যৱহাৰ হৈ আছে কিছুমান লেটাৰ গতিকে নাম্বাৰ অফ এ কিমানটা আছে ইয়াত তিনটা আছে নাম্বাৰ অফ A3 নাম্বাৰ অফ S চাৰিটা আছে 4 নাম্বাৰ নাম্বাৰ অফ I আছে ইয়াত দুটা 2 number of i's number of I2 or number of n আছে দুটা আর বাকি number of t আর number of এটা কই আছে 1 আছে number of t আর number of n গটে এটো আমি লিখিলে হ'ব গটে ইয়াত আমাৰ এতিয়া আমি যদি ইয়াত দিছে যে এনে ইয়ৰ্ড কৰে এনে ধৰণে এৰেঞ্জ কৰিব লাগিব যাতে আটাইবিলাক
all s are together গোটেইবিলাক s যাতে একেলগে থাকে গতিকে if we consider all s as one letter আমি যদি এটা লেটাৰ বুলি ভাবি লওঁ গোটেই কথা s তেতিয়াহ'লে then total number of letter আমাৰ 13 আছিল total number of letter originally 13 পৰা আমাৰ 4টা বাদ যাব যেহেতু s কৰা আমি বাদ দিছো কিন্তু এই 4টা s ৰ সলনি আমি এটা লেটাৰ পাম সেইকাৰণে +1 is equal to 13 minus 4 that is 9 10 that is গতে আমাৰ 10টা letter থাকিব number of letter will 10 here in 10 letters in 10 letters in 10 letters in these 10 letters number of a আছে ইয়াত 3টা s বিলাক লিখিব নালাগে কাৰণ s বিলাক আমি এটা বুলি ধৰি লৈছো number of I দুটা 2 and number of n 2 গতিকে এইখিনি total number of errands total number of arrangement if all s are together এটা আমাৰ টোটাল ফেক্টৰিয়েল 10 আহিব ইয়াতে তাৰপিছত আহিব এটাত কৰি বেছি কোনবিলাক ওয়ার্ড কোনবিলাক লেটাৰ আছে গতিকে এটাত কৰি বেছি আছে a আছে 3টা গতিকে ফেক্টৰিয়েল c ডিভাইড আহিব তাৰপিছত i আছে ডিভাইড 2টা আৰু n আছে 2টা গতিকে এইখিনি আমি সিম্পলিফিকেশন যদি কৰি লম after simplification that is 151,200 so this is a problem this is my last class in the combination next class we shall discuss chapter number 8 which is about binomial theorem.